Welcome to my Digital Educare YouTube channel. শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে সকলো শিক্ষক শিক্ষয়িত্ৰী তথা ছাত্ৰ ছাত্ৰীসকললৈ টুইটযোগে এটা বিশেষ আহ্বান জনাইছে। ইতিমধ্যে শিক্ষা বিভাগৰ পৰাও এখন নটিফিকেশ্যন প্ৰকাশ পাইছে যে অহা কাইলৈ চন্দ্ৰযান-3 চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব আৰু ইয়াৰ লাইভ ব্ৰডকাষ্ট হ'ব ইউটিউব, ইছৰ ফেচবুক লগতে DD নেশ্যনেল চেনেলত আবেলি 5:20 মানৰ পৰা। শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে তেখেতে টুইটযোগে লিখিছে, ইয়াতে চাওক। Chandrayaan-3 is set to land on moon on 23rd May 2023 at 6 p.m. Live broadcast will be available via YouTube, ISRO's Facebook page and DD National TV from 5:20 p.m. I request all teachers and students across our schools and colleges to watch it. So তেখেতে আহ্বান জনাইছে যে আমাৰ স্কুল আৰু কলেজৰ সকলো শিক্ষক শিক্ষয়িত্ৰীৰ লগতে ছাত্ৰ ছাত্ৰীসকলে যাতে এই পৰিঘটনাটো উপভোগ কৰে। অসম চৰকাৰৰ শিক্ষা বিভাগৰ এডিশ্যনেল ছেক্ৰেটাৰী ফালৰ পৰাও ডিৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যন, তাৰপিছত ডিৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যন, ডিৰেক্টৰ অফ SCRT আৰু MD আদৰ্শ বিদ্যালয়লৈ নটিফিকেশ্যন ইতিমধ্যে প্ৰেৰণ কৰিছে। ইয়াতে চাওক। Regarding event of landing of Chandrayaan-3 mission, with reference to the subject cited above, I am directed to forward here with a copy of letter received from Government of India. ভাৰত চৰকাৰৰ পৰা লেটাৰ পোৱা বুলি কৈছে, which it is informed that the event of landing of Chandrayaan-3 mission will be broadcasted live on 23rd August 2023 starting from 17:27 অর্থাৎ 5:27 hours IST. A letter is already issued in this regard by the SS Assam. You are requested to organize special assemblies with effect from 5:30 p.m. to 6:30 p.m. on 23rd August 2023. আবেলি 5:30 বজাৰ পৰা 6:30 বজালৈ কি কৰিব কৈছে, ইন অল স্কুল অফ দ্য ষ্টেট সকলো বিদ্যালয়ত ইন একৰ্ডেঞ্চ উইথ SSA টু ফেচিলেট ভিউইং দ্য ইভেণ্টছ অফ লেণ্ডিং অফ Chandrayaan-3 মিছন বাই অল স্কুল ষ্টুডেণ্ট অফ দ্য ষ্টেট। ৰাজ্যৰ সকলো বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ লগতে শিক্ষক শিক্ষয়িত্ৰী যাতে এই ইভেণ্টছটো উপভোগ কৰিব পাৰে তাৰ কাৰণে নটিফিকেশ্যনখন প্ৰকাশ কৰিছে। মই আজি ভিডিঅ'টোৰ যোগেদি এই গুৰুত্বপূৰ্ণ খবৰটো জনালোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব আৰু এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ বাতৰি যিসকলে চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি দিব।